এই মুহূর্তত আমি নিউজ নেষ্টৰ সমূহ দৰ্শক দিব বিচাৰিছোঁ এক গুৰুত্বপূৰ্ণ খবৰ। তথাকথিত ছাত্ৰ নেতা তথা এটা ব্যক্তিগত ৱেব মিডিয়াৰ স্বত্বাধিকাৰী আখতাৰ হুছেইন গ্ৰেপ্তাৰ। গৰু সৰবৰাহৰ সৈতে জড়িত থকাৰ অভিযোগত গ্ৰেপ্তাৰ কৰা হৈছে আখতাৰ হুছেইনক। সোণাপুৰস্থিত টুলগেটত চিনেমাৰ কাইদৰে গ্ৰেপ্তাৰ কৰিছে সোণাপুৰ আৰক্ষীয়ে। ইতিমধ্যে এই ঘটনা সন্দৰ্ভত সোণাপুৰ আৰক্ষীয়ে ৰুজু কৰিছে এক গোচৰ। আমি পুনৰ জনাইছোঁ নিউজ নেষ্টৰ সমূহ দৰ্শকক এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ। তথাকথিত ছাত্ৰ নেতা তথা এটা ব্যক্তিগত ৱেব মিডিয়াৰ স্বত্বাধিকাৰী আখতাৰ হুছেইনক গ্ৰেপ্তাৰ কৰা হৈছে। গৰু সৰবৰাহৰ সৈতে জড়িত থকাৰ অভিযোগত গ্ৰেপ্তাৰ কৰা হৈছে আখতাৰ হুছেইনক। সোণাপুৰস্থিত টুলগেটত চিনেমাৰ কাইদৰে গ্ৰেপ্তাৰ কৰিছে সোণাপুৰ আৰক্ষীয়ে। ইতিমধ্যে এই ঘটনা সন্দৰ্ভত সোণাপুৰ আৰক্ষীয়ে ৰুজু কৰিছে এক গোচৰ। এই মুহূৰ্তত আমি নিউজ নেষ্টৰ সমূহ দৰ্শক দিব বিচাৰিছোঁ এক গুৰুত্বপূৰ্ণ খবৰ। তথাকথিত ছাত্ৰ নেতা তথা এটা ব্যক্তিগত ৱেব মিডিয়াৰ স্বত্বাধিকাৰী আখতাৰ হুছেইন গ্ৰেপ্তাৰ। গৰু সৰবৰাহৰ সৈতে জড়িত থকাৰ অভিযোগত গ্ৰেপ্তাৰ কৰা হৈছে আখতাৰ হুছেইনক। সোণাপুৰস্থিত টুলগেটত চিনেমাৰ কাইদৰে গ্ৰেপ্তাৰ কৰিছে সোণাপুৰ আৰক্ষীয়ে। ইতিমধ্যে এই ঘটনা সন্দৰ্ভত সোণাপুৰ আৰক্ষীয়ে ৰুজু কৰিছে এক গোচৰ। আমি পুনৰ জনাইছোঁ নিউজ নেষ্টৰ সমূহ দৰ্শকক এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ। তথাকথিত ছাত্ৰ নেতা তথা এটা ব্যক্তিগত ৱেব মিডিয়াৰ স্বত্বাধিকাৰী আখতাৰ হুছেইনক গ্ৰেপ্তাৰ কৰা হৈছে। গৰু সৰবৰাহৰ সৈতে জড়িত থকাৰ অভিযোগত গ্ৰেপ্তাৰ কৰা হৈছে আখতাৰ হুছেইনক। সোণাপুৰস্থিত টুলগেটত চিনেমাৰ কাইদৰে গ্ৰেপ্তাৰ কৰিছে সোণাপুৰ আৰক্ষীয়ে। ইতিমধ্যে এই ঘটনা সন্দৰ্ভত সোণাপুৰ আৰক্ষীয়ে ৰুজু কৰিছে এক গোচৰ।